এডুকেশ্যন টি কে আছাম চাল সকলোকে স্বাগতম জনাইছোঁ দুখন ন'টিফিকেশ্যন ওলাইছে আৰু ন'টিফিকেশ্যনখন হৈছে গুৱাহাটী হাই কোৰ্টৰ বেলা যিহেতু ভেকেঞ্চি ওলাইছে তাৰ কাৰণে ইয়াতে আপোনালোকৰ হাই কোৰ্ট অফ আছাম নাগালেণ্ড মিজোৰাম এণ্ড অৰুণাচল প্ৰদেশ মানে আমাৰ গোটেইখিনি এপ্লাই কৰিব পাৰিব এইখন ন'টিফিকেশ্যনত ইয়াতে আমাৰ প্ৰায় চৈধ্যটা পোষ্ট আছে জুডিচিয়েল এচিষ্টেণ্টৰ ইয়াৰ পিছত আৰু এখন ন'টিফিকেশ্যন আছে সেইখনো দেখুৱাম বাৰু এইখন ন'টিফিকেশ্যনত চৈধ্যটা পোষ্ট দিয়াই আছে অনলাইন ডে'ট বাৰ তাৰিখৰ পৰা সাতাইছ নৱেম্বৰলৈকে থাকিব আৰু ইয়াতে আপোনালোকৰ কেটেগৰী ৱাইজ ব্ৰেকআপ ভেকেঞ্চিবোৰ দিয়াই আছে মানে বহুতে গম পোৱা নাছিল যে হাই কৰ্টৰ যিহেতু কম কমকৈ প'ষ্ট ওলাই কিন্তু ওলাই থাকে সেইকাৰণে বহুতে এপ্লাই কৰিব পাহৰিয়ে যায় সেইকাৰণে মই মনত কৰি দিছোঁ ইয়াতে কেটেগৰী ৱাইজ দিয়াই আছে আপোনালোকৰ মেক্সিমাম এজবোৰ এইখিনি চাই ল'ব পাৰে কিমান বছৰলৈকে এপ্লাই কৰিব পাৰিব ইলিজিবিলিটিৰ ক্ৰাইটেৰিয়া তেওঁ গ্ৰেজুৱেট হ'ব লাগিব এইটো প'ষ্টৰ কাৰণে লগতে কম্পিউটাৰৰ নলেজখিনি থাকিব লাগিব কেণ্ডিডেট মাষ্ট হেফে এমপ্লয়মেণ্ট এক্সেঞ্জ নম্বৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জত নাম থাকিব লাগিব ৰিটাৰ্ণ এক্সামিনেশ্যন অবজেক্টাইভ মাল্টিপল চেজ কুৱেশ্যন ইয়াতে চিলেকশ্যন প্ৰচেছটো দুটা ষ্টেজত হ'ব ইয়াতে দিয়াই হৈছে এটা বাৰু ৰিটাৰ্ণ এক্সাম এশ বিছ নম্বৰ থাকিব দুই ঘণ্টা থাকিব সময়সীমা অ' এম আৰ চিটত হ'ব আৰু ইয়াতে আপোনালোকৰ অসমীয়া লেংগুৱেজৰ ওপৰতো কুৱেশ্যন আহিব কিন্তু এইটো থাক ভালদৰে চাই ল'ব এইখিনি ষ্টেজ টুত ইণ্টাৰভিউ হ'ব ফাইভা হ'ব বিছ নম্বৰৰ এনেকুৱাকৈ ট'টেল ওৱান ফৰ্টিন মাৰ্কছ থাকিব ফৰ্টি মাৰ্কছ থাকিব গতিকে অনলাইন ডেটটো আৰম্ভ হৈছে মই ডেছক্ৰিপশ্যনতো লিংকটো দি দিম এপ্লাই কৰিলেই হ'ল নেক্সট ন'টিফিকেশ্যনখন দেখুৱাইছোঁ বাৰু আৰু এইখন নটিছ নটিফিকেশ্যন হৈছে আপোনালোকৰ কম্পিউটাৰ এচিছটেণ্টৰ পোষ্টৰ কম্পিউটাৰ এচিষ্টেণ্ট দিয়াই আছে আপোনালোক দেখিছেই আৰু ইয়াতেও আপোনালোকৰ পাঁচটা পোষ্ট আছে ইয়াতে আপোনালোকৰ আঠ তাৰিখৰ পৰা অনলাইন অলৰেডি ষ্টাৰ্ট হৈছে তেইছ তাৰিখলৈকে থাকিব গতিকে এইখিনিও ভালদৰে মনত ৰাখিলেই হ'ল বেছিদিন নাই সময়সীমা গতিকে এপ্লাই কৰিলেই হ'ল লাষ্ট ডে'ট দিয়া হৈছে তেইছ তেইছ তাৰিখ গতিকে পৰহি ফিলিষ্ট হ'ব অনলাইন পে'মেণ্টৰ সাতাইছ তাৰিখ দিয়া হৈছে আৰু ইয়াতে তিয়াল্লিছ বছৰ পঞ্চল্লিছ বছৰ অ বি চি পোষ্ট আৰু এছ টি পোষ্টৰ কাৰণে আছে গতিকে এপ্লাইটো কৰি দিব ইয়াতে দুটা ষ্টেজত হ'ব এটা বাৰু আপোনালোকৰ ওৱান টুৱেণ্টি মাৰ্কছত হ'ব আৰু এটা স্কিল টেষ্ট হ'ব ত্ৰিছ নম্বৰৰ ইয়াতে প্ৰায় ওৱান ফিফটি মাৰ্কচ থাকিব ট'টেল আৰু ষ্টেজ থ্ৰী তিনিটা আৰু এটা আছে চ' প্ৰথমটো প্ৰথমটো বাৰু ৰিটেইন টেষ্ট তাৰপিছত স্কিল টেষ্ট তাৰপিছত হ'ব ভাইভা টেষ্টত বিছ নম্বৰ আছে এনেকুৱাকৈ ট'টেল কিমান মাৰ্কছ হ'ল ইয়াতে এশ বিছ ইয়াতে ত্ৰিছ ওৱান ফিফটি আৰু ইয়াতে টুৱেণ্টি ওৱান ছেভেণ্টি মাৰ্কছ হ'ব কম্পিউটাৰ এচিষ্টেণ্টৰ যিটো প'ষ্ট আছে গতিকে সকলোৱে এপ্লাই কৰি দিলেই হ'ল যিসকলে এপ্লাই কৰা নাই এতিয়ালৈকে কাৰণ কম কম প'ষ্ট ওলালেও এপ্লাই কৰি দিব লাগে কাৰণ কম কম প'ষ্টত বহুতে গুৰুত্ব নিদিয়ে গতিকে ভালদৰে পঢ়িলে সেইটো চাকৰিটো পাবই সেইকাৰণে গতিকে ভিডিঅ'টো এইখিনি আছিল শ্বেয়াৰ কৰি দিয়ক ইয়াতে এডমিশ্যন যিটো ফিজ দিয়াই আছে অ' বি চিৰ পাঁচশ এছ টিৰ টু ফিফটি গতিকে এইখিনিয়ে আছিল এটা আপডেট সকলোৱে শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ থেংক ইউ